আৰু প্ৰশ্নকাকত ফাদিলৰ পিছতেই বৰ্তমান প্ৰতিক্ৰিয়া আহি পৰিছে শিক্ষামন্ত্ৰী ৰনুজ বেগৰ আমি তেওঁ প্ৰতিক্ৰিয়া আগবঢ়াইছো সেবার সফলতা চাব সেবা এতিয়া সেবায় সফলতার গ্রেড পরীক্ষা অনুষ্ঠিত করেছে আমার ডাইরেক্ট রিক্রুটমেন্ট কমিশনের গ্রেড থ্রি গ্রেড ফোর পরীক্ষা সকলমে অনুষ্ঠিত করেছে গতি সেবার যেটা ইফিসিয়েন্সি দক্ষতা সেটার উপর মূল মুখ্যমন্ত্রী বেমেজালি বুলি কি বেমেজালি সংঘটিত কথা নকয় বছরে বছরে নহয় মই কৈছো নির্দিষ্টভাবে এনেকুৱা এটা ঘটনা 2006 চনত ঘটিছিল 7, 8, 9, 10, 11, 12, 21, 22 এনেকুৱা ঘটনা ঘটা নাই গতি যিটো শব্দ ব্যবহার করা হয়েছে যিটো কথা কোৱা হৈছে আকৌ বুলি ব্যবহার করেছে তার মানে প্রতি বছরে হয় নেকি হোৱা নাই 2006 চনত হৈছে আৰু এইবাৰ এই দুর্ভাগ্যজনক ঘটনাটো ঘটিছে আৰক্ষীক তদন্ত কৰিবলৈ দিয়া হৈছে আৰক্ষীয়ে উচিত তদন্ত কৰি ব্যৱস্থা গ্ৰহণ কৰিছে আৰু বিভিন্ন জনৰ প্ৰতিক্ৰিয়াৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে শিক্ষামন্ত্ৰী গৰাকী ৰনুজ বেগুৱে মন্তব্য আগবঢ়াইছে 2006 চনৰ পিছত 2023 বৰ্ষতে এনেধৰণৰ নিৰ্দিষ্ট ঘটনা সংঘটিত হৈছে আৰু তেওঁ উল্লেখ কৰিছে যে সেবাৰ দক্ষতাৰ ওপৰত মোৰ সন্দেহ নাই কিন্তু কেনেদৰে ইমান দক্ষ বিষয়া থকাৰ পিছতো কেনেদৰে হাতে লিখা প্ৰশ্নকাকত ভাইৰেল হবলৈ পালে আজিৰ এই পৰীক্ষাৰ্থী বহুসকলে নাজানে পৰীক্ষা বাতিল হোৱাৰ খবৰ তেওঁলোকে পৰীক্ষা কেন্দ্ৰলৈ গৈ এতিয়া হতাশাত ভাগি পৰে যে হাহাকাৰ লাগিছে আজিৰ এই হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থীসকলৰ মাজত গতিকে তেওঁলোকে বিভিন্ন সপোন লৈ মনৰ বহু আশা লৈ পৰীক্ষাত বহিবলৈ গৈছে তাৰ পিছতো এনেদৰে এতিয়া প্ৰশ্নকাকত বাতিল হৈছে বা এই পৰীক্ষা বাতিলৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে এনেধৰণৰ প্ৰতিক্ৰিয়া আৰু এই মুহূৰ্তত মন্ত্ৰী জয়ন্তমালা বৰুৱাৰ প্ৰতিক্ৰিয়া যিমান সংবাদৰ খবৰ লৈ থাকিব পিছৰ ফালে সংবাদ মাধ্যমলৈ খবৰ হয়তো নলয় সেইকাৰণে কি হয় সেইটো ৰাইজক জনোৱা নহয় বা গম নাপাব পাৰে কিন্তু য'তে আমাৰ এনেকুৱা হৈছে তাত অন্তত আমাৰ চৰকাৰখনে কঠোৰভাৱে সিদ্ধান্ত দোষী বিষয়ে বাৰম্বাৰ তেওঁলোকে পৰীক্ষা অনুষ্ঠিত কৰাৰ সুযোগ পায় আকৌ এতিয়া কথাটো হ'ল যে ইয়াততো হিউমেন মানুহে হয় অসমীয়া মানুহে হয় অসমখনক ভাল পোৱা মানুহে গতিকে জাতিটোৰ ভৱিষ্যত ছাত্ৰ ছাত্ৰীহঁতৰ ভৱিষ্যত চিন্তা নকৰে তেওঁলোকৰ মাজৰ পৰা হৈছে বা এনেকুৱা মুনাফা যদি জড়িত হৈ থাকে তেতিয়া নিশ্চয়কৈ মই কলো যে ব্যক্তিগত মুনাফা বুলি নহয় যি কাৰণতে নহয় ব্যক্তিগত মুনাফাই হওক বা ভুলবশতে হওক বা যিকোনো ইচ্ছাকৃতই হওক তাত কোনো বেলেগ কথা নাই যি কাৰণতে লিক হৈছে যি তাৰ তথ্য আহিব তাৰ ওপৰত চৰকাৰে বিহিত ব্যৱস্থা ল'ব আৰু জয়ন্তমালা বৰুৱাৰ এই প্ৰতিক্ৰিয়া যে যি কাৰণতে প্ৰশংসাত ভাইৰেল নহওক কিয় তাৰ বিৰুদ্ধে চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব কিন্তু আজি বিধানসভাৰ বিৰোধীও একত্ৰিত হোৱাৰ সম্ভাৱনা আছে আৰু আজিৰ দিনটোতে আছুৱে এতিয়া একত্ৰিত হৈছে আৰু শ্বহীদ ন্যাসৰ সন্মুখত আজি এই বিষয়ত তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব প্ৰশংসাত ফাদিলক লৈ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ প্ৰতিক্ৰিয়া আহি পৰিছে গৰ্হিত কাম হৈছে কঠোৰ ব্যৱস্থা লোৱা হ'ব আৰু এনেকুৱা যাতে ভৱিষ্যতে নহয় তাৰ কাৰণে আমি অতি সাৱধান কৈছোঁ গৰ্হিত কাম হৈছে বেয়া কাম হৈছে ছিৰিয়াছলি লক্ষ্য কৰি আছোঁ মই অলপ পাছতে শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ লগত ইয়াতে আলোচনা কৰিম আৰু ভৱিষ্যতে যাতে এনেকুৱা নহয় অতি কঠোৰ হ'ম মই ব্যক্তিগতভাৱে কাৰো কথা নকৈ গোটেই প্ৰক্ৰিয়াটোৰ পৰা মই আঁতৰি যোৱা নাই কিবা ক'ৰবাত নহয় ক'ৰবাত কিবা এটা খুঁত হৈছে ছিৰিয়াছলি চিন্তা কৰা হ'ব আৰু কোনে কৰিছে বিচাৰি উলিওৱা হ'ব কঠোৰ শাস্তি বিহা হ'ব আৰু যাতে ভৱিষ্যতে এনেকুৱা নহয় তাৰ কাৰণে আমি অত্যন্ত কৈছোঁ আগতেও এখন আগতেও হৈছে গতিকে এইটো হৈ থাকে দুষ্টচক্ৰই এইটো কৰে কেতিয়াবা দুষ্টচক্ৰই চৰকাৰক খলঠেকত পেলাবলৈ আপুনি যিটো কৈছে ডিপাৰ্টমেণ্টৰ ভিতৰৰ পৰাও কৰিব পাৰে এজন দুজন সকলোতো নহয় গতিকে ছিৰিয়াছলি আমি টেক আপ কৰিম আৰু খুব ষ্ট্ৰিক একচন লওঁ হ'ব পাৰে মইতো অস্বীকাৰ হ'ব পাৰে চৰকাৰৰ বদনাম কৰিবলৈও এনেকৈ ষড়যন্ত্ৰ কৰিব পাৰে কিন্তু যোনে কৰিছে কৰিব নাপায় কিয়নো এই কথাটো চৰকাৰ থাকিব চৰকাৰৰ বদনাম কৰাটো বাৰু পলিটিকেলি কোনোবাই নহয় ক'ৰবাত কিবা কৰিব আমি তাৰ উত্তৰ দিম ঠিক আছে কিন্তু সেই কণ কণ ল'ৰা ছোৱালীকেইটা যে কষ্টত পাইছে তাৰ পাপটো কোনে কাৰ গাত লাগিব এই কথাবিলাক সকলোৱে
আৰু চৰকাৰ হলঠেকত পেলাবলৈ দুষ্টচক্ৰৰ এনেধৰণৰ প্ৰতি কাৰ্য বুলি মন্তব্য প্ৰকাশ কৰিছে পীয়ুষ হাজৰিকাই। এইখনৰ পৰা শেহতীয়া খবৰ আমি ৰিজাম, তাৰ পূৰ্বে লৈছো আন এটি বিৰতি। ৱাও, এয়া হল আসল বিৰতিৰ পিছতে আহি পৰিছে এক ব্ৰেকিং নিউজ। ধেমাজি আৰু লক্ষীমপুৰৰ পৰা প্ৰশাসকত ফাদিলৰ সন্দেহ কৰা হৈছে। সন্দেহ প্ৰকাশ কৰিছে সেবা কৰ্তৃপক্ষই। তিনিচুকীয়া ডিব্ৰুগড়তো প্ৰশাসকত ফাদিলৰ সন্দেহ, জাগুনৰ পৰা প্ৰথম প্ৰশাসকত ফাদিলৰ সন্দেহ,
মূল কাকতৰ সৈতে মিল আছে ভাইৰেল কাকতৰ পুনৰবাৰ জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ এক বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত যত ধেমাজি আৰু লক্ষীমপুৰৰ পৰা প্ৰস্তকাকত ফাদিলৰ সন্দেহ কৰিছে সেবাই সেবা কৰ্তৃপক্ষই তিনিচুকীয়া ডিব্ৰুগড়তো প্ৰস্তকাকত ফাদিলৰ সন্দেহ কৰা হৈছে জাগুনৰ পৰা প্ৰথম প্ৰস্তকাকত ফাদিলৰ সন্দেহ কৰা হৈছে মূল কাকতৰ সৈতে মিল আছে ভাইৰেল কাকতৰ হাতে লিখা যিখন প্ৰস্তকাকত যিখন ইতিমধ্যে আমি টেলিভিশ্যন স্ক্ৰীণত আপোনালোকক দেখুৱাইছো আৰু সেই পৰীক্ষাৰে আজি হোৱা কথা আছিল প্ৰস্তকাকত আৰু তাৰ লগত হুবহু মিল থকাৰ কথা সেবা কৰ্তৃপক্ষ অৱগত কৰিছে আৰু সন্দেহ প্ৰকাশ কৰা হৈছে যে ধেমাজি আৰু লক্ষীমপুৰৰ পৰা এই প্ৰস্তকাকত ফাদিল হ'ব পাৰে সন্দেহ প্ৰকাশ কৰা হৈছে তিনিচুকীয়া ডিব্ৰুগড়তো প্ৰস্তকাকত ফাদিলৰ সন্দেহ জাগুনৰ পৰা প্ৰথম প্ৰস্তকাকত ফাদিলৰ সন্দেহ কৰা হৈছে এনেধৰণে বহুকেইটা ঠাইৰ পৰা প্ৰস্তকাকত ভাইৰেল হোৱাৰ সম্ভাৱনা থকাৰ কথা ব্যক্ত কৰিছে সেবা কৰ্তৃপক্ষই সেবা কৰ্তৃপক্ষই উল্লেখ কৰিছে যে আজিৰ যি এইখন ভাইৰেল হৈছে প্ৰস্তকাকত তাৰ সৈতে মূল প্ৰস্তকাকতৰ বহু মিল আছে গতিকে সন্দেহ কৰা হৈছে যে ধেমাজি লক্ষীমপুৰ নহ'লে তিনিচুকীয়া বা ডিব্ৰুগড়তো প্ৰস্তকাকত ফাদিল হ'ব পাৰে আৰু প্ৰথম প্ৰস্তকাকত জাগুনৰ পৰা ফাদিল হোৱাৰ সন্দেহ কৰা হৈছে মূল কাকতৰ সৈতে মিল আছে ভাইৰেল হোৱা এই কাকতৰ বিজ্ঞানৰ আজি যি পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিল সেই বিজ্ঞানৰ পৰীক্ষা ইতিমধ্যে বাতিল হৈছে আৰু এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে ক'ৰ পৰা কোনে আৰু কেনেদৰে ফাদিল কৰিলে এই প্ৰস্তকাকত যিখন হাতে লিখা প্ৰস্তকাকত ইতিমধ্যে আমি দেখুৱাইছো সেই হাতে লিখা প্ৰস্তকাকতখন ইমান দক্ষ বিষয় থকাৰ পিছতো কেনেদৰে আচলতে ভাইৰেল হ'বলৈ পালে তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে সমগ্ৰ ৰাজ্যজুৰি এতিয়া ধিক্কাৰ গঞ্জনা দিয়া হৈছে সেবাৰ অধ্যক্ষগৰাকীক বা সেবা কৰ্তৃপক্ষক আৰু সেই সমস্যাতে সেবাই সন্দেহ ব্যক্ত কৰিছে যে তিনিচুকীয়া ডিব্ৰুগড়ৰ পৰা প্ৰস্তকাকত ফাদিল হ'ব পাৰে আৰু লগতে লক্ষীমপুৰ ধেমাজি এই দুখনকৈ স্থানৰ পৰাও প্ৰস্তকাকত ফাদিলৰ সন্দেহ কৰা হৈছে আৰু পুনৰবাৰ আমি জনাইছোঁ এক বিগ ব্ৰেকিং নিউজ আহি পৰিছে য'ত ইতিমধ্যে চি বি আই তদন্ত দিয়া হৈছে কেনেদৰে আচলতে প্ৰস্তকাকত ফাদিল হ'ল আৰু য'ত শিক্ষামন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে সেবাৰ দক্ষতাৰ ওপৰত মোৰ সন্দেহ নাই কিন্তু তাৰপিছতো সেই দক্ষ বিষয়াসকল থকাৰ পিছতো কেনেদৰে প্ৰস্তকাকত ভাইৰেল হ'ল তাক লৈ এতিয়া সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে হাজাৰ হাজাৰ লাখ লাখ পৰীক্ষাৰ্থীৰ আজি হতাশাত ভাগি পৰিছে কাৰ ভুলৰ বাবে কাৰ অকমনতাৰ বাবে যিহেতু দক্ষ বিষয়াসকল আছে বাৰে বাৰে তেওঁলোককে দায়িত্ব দিয়া হয় বুলি অভিযোগ উত্থাপন কৰিছে আছুৰ নেতৃত্বই তাৰপিছতো কেনেদৰে আচলতে ভাইৰেল হ'বলৈ পালে বিজ্ঞানৰ এই প্ৰস্তকাকত এতিয়া সন্দেহ কৰা হৈছে ধেমাজি লক্ষীমপুৰৰ পৰা প্ৰস্তকাকত ফাদিল হ'ব পাৰে লগতে তিনিচুকীয়া ডিব্ৰুগড়তো এই প্ৰস্তকাকত ফাদিলৰ সন্দেহ কৰা হৈছে ফোন লাইনত আছে অধিক জনাবলৈ আমাৰ সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকাৰ হীৰক হৰস্মিতা এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ যে যি বিজ্ঞান বিষয়ৰ প্ৰশ্নকাকত ভাইৰেল হৈছিল ভাইৰেল কৰাৰ পিছতেই পৰীক্ষা বাতিল কৰা হৈছিল আজি যিহেতু বিজ্ঞান বিষয়ৰ পৰীক্ষা আছিল আৰু সন্দেহ কৰা অনুসৰি সেবা সন্দেহ কৰা অনুসৰি যে লক্ষীমপুৰ আৰু ধেমাজি এটা অঞ্চলৰ পৰা এই প্ৰশ্ন ভাইৰেল হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু ইতিমধ্যে সমগ্ৰ দায়িত্ব চি আই ডি আৰু এণ্টি কৰাপশ্যনক দিয়া হৈছে তেওঁলোকৰ ৰিপৰ্টৰ ভিত্তিত তেওঁলোকে যিহেতু তদন্ত কৰিব বুলি এটা কথা স্পষ্টকৈ উল্লেখ কৰিছে আৰু লগতে ক'ব বিচাৰিম যে তিনিচুকীয়া আৰু ডিব্ৰুগড়ৰ এটা অঞ্চলৰ পৰা এই প্ৰশ্নকাকত যিহেতু ভাইৰেল হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে বিশেষকৈ জাগুনৰ এটা অঞ্চলত জাগুনৰ এটা পৰীক্ষা কেন্দ্ৰৰ প্ৰশ্নকাকত ভাইৰেল হোৱা বা অঞ্চলত এই প্ৰশ্নকাকত ভাইৰেল হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰু চি আই ডিৰ ৰিপৰ্ট অহাৰ পিছত এই বিষয়ে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিব যিহেতু সেবা কৰ্তৃপক্ষ আজি সেইকাৰণে আজি বিয়লি 2:30 এখন সংবাদমেল ৰখা হৈছে আৰু সেই সংবাদমেলত আচলতে চি আই ডি আৰু এণ্টি কৰাপশ্যনৰ যিটো ৰিপৰ্ট তেওঁলোকে তাৎক্ষণিকভাৱে সেই ৰিপৰ্ট প্ৰকাশ কৰিব আৰু ইতিমধ্যে যি পৰীক্ষা বাতিল কৰা হৈছে কিন্তু পৰীক্ষাৰ দিন ঘোষণা কৰা হোৱা নাই কিন্তু সেবা কৰ্তৃপক্ষই এটা কথা কৈছে যে পৰীক্ষা অনুষ্ঠিত কৰিবলৈ কেইদিনমান সময়ৰ প্ৰয়োজন হ'ব হয়তো 20-25 দিনৰ সময় প্ৰয়োজন হ'ব কাৰণ বিভিন্ন ধৰণৰ নীতি নিৰ্দেশনা থাকে লগতে পিন কৰা ব্যৱস্থাও থাকে ব্যৱস্থাও কৰিব লাগিব আৰু লগতে ক'ব বিচাৰিম যে এই যি তেওঁলোকে যিসময়ত পৰীক্ষা অনুষ্ঠিত কৰিব বাবে প্ৰশ্নকাকত বনাই থৈ দিয়ে তেনে সময়তে দুটাকৈ ছেট বনাই থৈ দিয়ে প্ৰথমটো ছেট যদি ভাইৰেল হয় বা কিবা যদি অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় তেন্তে দ্বিতীয়টো ছেট অৱলম্বন কৰা দেখিবলৈ পোৱা যায় সেই দ্বিতীয় ছেটত পৰীক্ষা অনুষ্ঠিত হ'ব কিন্তু পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব সেই বিষয়ে এতিয়ালৈকে স্পষ্টকৈ কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই আৰু যি ভাইৰেল হোৱা প্ৰশ্নকাকত আছে সেই প্ৰশ্নকাকতখন আচলতে মূল যিখন প্ৰশ্নকাকত আছিলে সেই মূল কি প্ৰশ্ন মিল আছিলে যাৰ বাবে সেবা যিসময়ত ভাইৰেল হৈছিলে জাগুনৰ এটা অঞ্চলত কিন্তু পিছলৈ জানিব পাৰিলে যে সেই অঞ্চলটোৰ উপৰিও বিশেষকৈ তিনিচুকীয়াৰ উপৰিও ধেমাজি আৰু লক্ষীমপুৰৰ পৰা সেই প্ৰশ্নকাকত যিহেতু ভাইৰেল হৈছে এটা অঞ্চলৰ পৰা ভাইৰেল হৈছে আৰু তাৰপিছতে তেওঁলোকে সেই প্ৰশ্নকাকত
যিসমূহ প্ৰকৃত প্ৰশ্নৰ ওপৰত সেইখনৰ লগত মিলাই ফেলে আৰু মিলাই ফেলে হুবহু একে পোৱাৰ পিছতেই এই সিদ্ধান্ত যিহেতু ঘোষণা কৰা এই সিদ্ধান্ত ঘোষণা কৰে যে পৰীক্ষা এই প্ৰশ্নৰ ওপৰত ফাটিল হোৱাৰ বাবে পৰীক্ষা বাতিল কৰা হ'ব আৰু আজি আৰু ক'ব বিচাৰিম যে যিখন বৰ্ডৰ বৈঠক আচলতে বৰ্ডৰ বৈঠকখন এখন অনুষ্ঠিত হ'ব হয়তো দুই এদিনৰ ভিতৰতে এই বৰ্ডৰ বৈঠক অনুষ্ঠিত হ'ব বৰ্ডৰ বৈঠকত যিহেতু চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব যে পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব আৰু কিন্তু বাকী যিসকল পৰীক্ষা আছে পৰীক্ষা পূৰ্বসূচী অনুসৰি যদি কোনো ধৰণৰ এনেদৰে ভাইৰেলৰ ঘটনা সংঘটিত নহয় তেন্তে পূৰ্বৰ যি সূচী আছে সেই পূৰ্বসূচী অনুসৰি পৰীক্ষা অনুষ্ঠিত হ'ব কিন্তু ইয়াৰ বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে যে বাৰে বাৰে এটা প্ৰশ্ন উত্থাপন হৈছে যে আচলতে ইমান ধৰণৰ নীতি নিৰ্দেশনা হোৱাৰ পিছতো কেনেদৰে প্ৰশ্ন কাকতখন ভাইৰেল হ'বলৈ পালে এই বিষয়ে আচলতে কেনেদৰে ভাইৰেল হ'ব পালে এই বিষয়ে তদন্ত কৰিবৰ বাবে সেৱাই এণ্টি কৰাপশ্যন আৰু চি আই ডিক দায়িত্ব প্ৰদান কৰিছে ইতিমধ্যে আৰক্ষী অঞ্চলৰ প্ৰধান ডি পি সিংহ সেই কথা স্পষ্ট কৰিছে আৰু তেওঁলোকে তাৰে পিছত নিশাৰ ভাগৰ পৰা তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকে সকলো ধৰণৰ ৰিপৰ্ট গোটাবলৈ বাবে আৰু প্ৰশ্ন কাকত ভাইৰেলৰ লগত ভাইৰেল কোন ব্যক্তি জড়িত হৈ আছে এই বিষয়ে জানিবলৈ সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আজি বিয়লি ভাগত যিটো ৰিপৰ্ট আহিব সেই ৰিপৰ্টৰ ভিত্তিত তেওঁলোকে এখন সেৱা সংবাদমেল সম্বোধন কৰিব আৰু সংবাদমেলত সকলো ধৰণৰ স্পষ্টকৈ ওলাই পৰিব যে এই ঘটনাৰ লগত আচলতে কোন কোন ব্যক্তি জড়িত হৈ আছে বা ক'ৰ পৰা ভাইৰেল হৈছিলে প্ৰকৃততে যি সময়ত প্ৰশ্নকাকতসমূহ সম্পূৰ্ণ প্ৰস্তুত হৈ পৰে অৰ্থাৎ ছপা হয় তাৰপিছত সদৰ থানা ৰখা হয় কিন্তু এইখন যিখন প্ৰশ্নকাকত ভাইৰেল হৈছে সেয়া হাতে লিখা প্ৰশ্নকাকত অৰ্থাৎ যি সময়ত প্ৰশ্নসমূহ বা যি সময়ত প্ৰশ্নকাকতসমূহ কৰি থকা হৈছিল চূড়ান্ত সেই সময়ছোৱাতে হয়তো ফটো তুলি এইসমূহ ভাইৰেল কৰা হ'ল আৰু পৰৱৰ্তী সময়ত পোহৰলে এই সমগ্ৰ ঘটনা চাওক এই বিষয়ে দুটা কথা আছে যে প্ৰথমটো কথা হৈছে যে পৰীক্ষা অনুষ্ঠিত হোৱাৰ যি সময়ত পৰীক্ষা অনুষ্ঠিত হয় হয়তো আজি যিটো সোমবাৰ বিজ্ঞান বিষয়ৰ প্ৰশ্ন আছিলে সেই প্ৰশ্নকাকত এদিনৰ আগত যিহেতু থানাত সেই প্ৰশ্নকাকতসমূহ আহি পৰে আৰু থানাত অহাৰ পিছতে যিহেতু ষ্ট্ৰংৰুমত ৰখা হোৱাৰ পিছত কটকটীয়া নিৰাপত্তা ব্যৱস্থা যিহেতু গঢ়ি তোলা হয় কিন্তু সেই থানাৰ পৰা হয়তো প্ৰশ্নকাকত ভাইৰেল হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে লগতে আন এক কথা ক'ব বিচাৰিম যে হয়তো যিনে প্ৰশ্নকাকতখন আচলতে য'ত প্ৰিণ্ট কৰা হৈছিলে সেই প্ৰিণ্ট কৰাৰ ব্যৱস্থা য'ত আছিলে তাতো পৰা হয়তো এই প্ৰশ্নকাকত বা হাতে লিখা প্ৰশ্নকাকত ভাইৰেল হ'ব পাৰে হয়তো এনেকুৱা ধৰণৰ হ'ব পাৰে মোবাইলে যিহেতু বিয়পি পোৱাৰ পিছত সেই প্ৰশ্নকাকতখন যদি হুবহু ওলায় তেন্তে দেখিব যে সেই প্ৰশ্নকাকতখন অন্য ঠাইলৈ গ'লে দেখিব যে আচলতে সন্দেহ প্ৰকাশ কৰিব বহুতে সন্দেহ উপজাৰ কাৰণত হয়তো এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে যিজন ব্যক্তি আচলতে মোবাইলত প্ৰথমে ফটো মৰাৰ পিছত সেই প্ৰশ্নকাকতখন তেওঁলোকে লিখিছে লিখি পেলাইনি তেওঁলোকে বিভিন্ন স্থানত প্ৰেৰণ কৰিছে আৰু প্ৰেৰণ কৰাৰ পিছতেই এনেধৰণৰ ভাইৰেলৰ দৰে ঘটনা সংঘটিত হৈছে ইয়াৰ উপৰি ক'ব বিচাৰিম যে এই ঘটনা যিহেতু এটা নিশাৰ ভিতৰতে এনেধৰণৰ ঘটনা সংঘটিত হ'ল সেইবাবে সেৱা পৰীক্ষা বাতিল কৰিবলগীয়া হয় ইয়াৰ পূৰ্বে যিহেতু যিটো গণিত বিষয়ৰ প্ৰশ্নকাকত আছিল যে ফকীৰগাম লগতে আন আন তিনিটাকৈ কাছাৰৰ পৰীক্ষা কেন্দ্ৰত এনেদৰে ভাইৰেলৰ ঘটনা সংঘটিত হৈছিল তেতিয়া দেখিবলৈ পোৱা গৈছিল যে 15 মিনিটৰ পিছত প্ৰশ্নকাকতখন ভাইৰেল হৈছিল আৰু অৰ্থাৎ প্ৰশ্নকাকতখন যদি 9:00 বজাৰ পিছত যেতিয়া ভাইৰেল হয় তেন্তে সেইটো হৈছে ভাইৰেল বুলি ক'ব পাৰি কিন্তু আজি এইখন যি প্ৰশ্নকাকত এইখন ফাটিল বুলি ক'ব পাৰি কাৰণ ফাটিল হোৱাৰ কাৰণে সেবাই এই পৰীক্ষা বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই মুহূৰ্তলৈকে স্পষ্টকৈ প্ৰকাশ কৰা নাই যে কেতিয়া আচলতে পৰীক্ষা অনুষ্ঠিত কৰিব আৰু ক'ব বিচাৰিম যে চি আই ডি তদন্ত কৰিছে চি আই ডি তদন্তৰ পিছতেই স্পষ্ট ওলাই পৰিব যে আচলতে এই ঘটনাৰ লগত কেনেদৰে জড়িত হৈ আছিলে কোন ব্যক্তি জড়িত হৈ আছিলে আৰু কেনেদৰে এই ভাইৰেল কৰিব পাৰিলে ইয়াত যিহেতু আৰক্ষী যি ষ্ট্ৰংৰুমৰ কথা কোৱা আছে ষ্ট্ৰংৰুমৰ পৰা হয়তো প্ৰশ্নকাকতখন ভাইৰেল হোৱাৰ সম্ভাৱনা আছে লগতে ক'ব বিচাৰিম যে যোনে প্ৰশ্নকাকতখন আচলতে প্ৰিণ্ট কৰিছিলে হয়তো সেই প্ৰিণ্টৰ প্ৰশ্নকাকতৰ লগত আচলতে তেওঁ জানি বুজি তেওঁলোকে কি কি প্ৰশ্নকাকত আহিব সেইখিনি হুবহু একেলগে লিখিছে লিখি পেলাইনি ভাইৰেল কৰাৰ সম্ভাৱনা আছে কিন্তু আটাইতকৈ তাৎপৰ্যপূৰ্ণ বিষয় যে যিহেতু পৰীক্ষা কেন্দ্ৰ যিহেতু ধেমাজি আৰু লখিমপুৰ অঞ্চলৰ পৰা বা তিনিচুকীয়া এনেধৰণৰ অঞ্চলৰ পৰা যিহেতু প্ৰশ্নকাকতখন ভাইৰেল হৈছে তাৰ পৰা এটা সন্দেহ উপজিছে যে বহুতৰে এই প্ৰশ্নকাকতখন যিহেতু এই আৰক্ষী হয়তো লকাৰত থকা সময়ছোৱাটো কোনোবা ফটো মাৰি দিয়াৰ সম্ভাৱনা আছে কাৰণ বিভিন্ন সময়ত ইয়াৰ পূৰ্বে দেখিবলৈ পোৱা গৈছিল 2006 এনেধৰণৰ ঘটনা সংঘটিত হৈছিল য'ত আৰক্ষী থানাৰ পৰা এই প্ৰশ্নকাকতখন ভাইৰেল হৈছিলে বা ভাইৰেল হোৱাৰ পিছতে পৰীক্ষা বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছিল আৰু 2006 নিচিনা একেধৰণৰ ঘটনাই সংঘটিত হৈছিল আচলতে 2016 একেধৰণৰ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা প্ৰশ্ন পদাৰ্থ বিজ্ঞানৰ যিখন প্ৰশ্নকাকত আছিলে সেই প্ৰশ্নকাকতখন ফাটিল হৈছিল আৰু ফাটিল হোৱাৰ পিছতে পুলিচ থানাত থকা পকেটবোৰৰ পৰীক্ষা কৰি পুলিচ থানাৰ পৰা এই প্ৰশ্নকাকতখন ভাইৰেল হৈছিলে তেতিয়া আচলতে সন্দেহ উপজিছে যে এনেধৰণৰ কামো হয়তো কৰিব পাৰে কিন্তু সকলো স্পষ্ট হৈ পৰিব যে যিটো তদন্ত প্ৰতিবেদন আহিব চি আই ডি আৰু এণ্টি কৰাপশ্যনে যিটো তদন্ত কৰিছে সেই তদন্তত আচলতে সকলো প্ৰতিবেদন স্পষ্ট হৈ পৰিব নিশ্চয়কৈ হীৰক সঠিককৈ উল্লেখ কৰা নাই যিটো আৰু কিমান দিনৰ পিছতে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু বাকী পৰীক্ষাসমূহ নিৰ্দিষ্ট সময়তে অনুষ্ঠিত হ'ব
নিশ্চয়ভাৱে ৰশ্মিতা, বাকী পৰীক্ষাসমূহ নিৰ্দিষ্ট সময়তে অনুষ্ঠিত হ'ব, তাৰ কোনো ছাত্ৰ ছাত্ৰীসকলে ভয় সংজ্ঞা কৰাৰ কোনো প্ৰয়োজন নাই। যদি মই ক'ব বিচাৰিম যে পুনৰ যদি এনেধৰণৰ ঘটনা কালি যিটো ঘটনা সংঘটিত হ'ল, সেই ঘটনা যদি এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয় তেন্তে সেৱাই হয়তো সেয়াও পুংখানুপুংখভাৱে চাই ব্যৱস্থা গ্ৰহণ কৰিব। কালি যিদিনা ব্যৱস্থা গ্ৰহণ কৰিছিল হয়তো তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব, কিন্তু এই বিষয়ে কোনো সন্দেহ নাই যে বাকী পৰীক্ষাসমূহ নহ'ব বুলি কোনো ছাত্ৰ ছাত্ৰীয়ে ভয় সংজ্ঞা চাব নালাগে। পূৰ্বৰ দৰে নিয়মিতভাৱে পঢ়ি যাব লাগে, নিয়মিতভাৱে তেওঁলোকে যি সূচী আছিলে সূচী মতে আহি পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব। আৰু 4 লাখ যিহেতু ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ লগত জড়িত হৈ আছে, যিহেতু 4 লাখৰ এবাৰ পৰীক্ষাত অধিক পৰীক্ষাৰ্থী এবাৰ অৱতীৰ্ণ হৈছে, তেনে ক্ষেত্ৰত সকলোৱে বহু পৰীক্ষাৰ্থী হীৰক পৰীক্ষাকেন্দ্ৰৰ পৰা উভতি আহিছে হতাশ মনেৰে। হয়, নিশ্চয়ভাৱে দেখিব পোৱা গৈছে যে পৰীক্ষা হতাশ মনেৰে উভতি অহা দেখিবলৈ পোৱা গৈছে, যিহেতু বহুতে নাজানিছিল যে কালি প্ৰশ্নপত্ৰখন ভাইৰেল হোৱাৰ পিছতে সেবাই এই সিদ্ধান্ত গ্ৰহণ কৰে, যিহেতু 11:15 এই সেবাই এই সিদ্ধান্ত গ্ৰহণ কৰে যে পৰীক্ষা বাতিল কৰিব লাগে। আৰু আচলতে বহু প্ৰশ্নপত্ৰখন মিল আছিলে, আৰু শিক্ষামন্ত্ৰী অনুজ পেগুৰ সৈতেও যিহেতু তেওঁলোকে মিলিত হৈছিলে বা তেওঁলোকে কথা বতৰা হৈছিল, তাৰপিছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। তাত আজি দেখিব পোৱা গ'ল যে বিভিন্ন সেই ছাত্ৰ ছাত্ৰীসকল বিভিন্ন সোণেৰে অহা দেখিবলৈ পোৱা গৈছে, বহুতে দূৰ দূৰণিৰ পৰা কোনোবা যে দুঘণ্টা কোনোবা যে তিনি ঘণ্টা চাইকেল মাৰি কিছু সংখ্যক ছাত্ৰ ছাত্ৰী পৰীক্ষা দিবলৈ আহে। তেনে ক্ষেত্ৰত আচলতে বহুতে আচলতে গমেই নাপালে যে পৰীক্ষা বাতিল হৈছে, তেনে ক্ষেত্ৰত সেই বাতিল নোহোৱাৰ বাবে তেওঁলোকে আজি আহিবলগীয়া হয়। তাৰপিছত যিহেতু হতাশ মনেৰে যোৱা দেখিবলৈ পোৱা গৈছে, আৰু সেয়া আটাইতকৈ দুৰ্ভাগ্যজনক বিষয় বুলি এই মুহূৰ্তত ক'ব লাগিব। এই ক্ষেত্ৰত আচলতে সেৱা ব্যৱস্থা গ্ৰহণ কৰিব লাগে যাতে ধন্যবাদ জনাইছো। আৰু তিনিচুকীয়া, ডিব্ৰুগড়, ধেমাজি আৰু লখিমপুৰৰ পৰা প্ৰশ্নকাকত ফাদিলৰ সন্দেহ কৰা হৈছে, যদিও সম্পূৰ্ণ তথ্য এতিয়াও লাভ কৰা নাই। 2:30 সেৱা কৰ্তৃপক্ষই এখন সংবাদমেল সম্বোধন কৰিব আৰু পৰৱৰ্তী প্ৰশ্নকাকত কেতিয়ালৈ প্ৰস্তুত কৰিব তেওঁলোকে বা পৰীক্ষাৰ দিন কেতিয়া হ'ব সেয়া নিশ্চয়কৈ ঘোষণা কৰা হ'ব আজি সংবাদমেলৰ জৰিয়তে। কিন্তু যোনেই দোষী হওক লাগিলে তেওঁলোকক উপযুক্ত শাস্তি বিহিবলৈ এতিয়া আহ্বান জনাইছে বিভিন্ন দল সংগঠনে। খবৰ দি যাম পুনৰ লৈছো এটি বিৰতি।